হেল্ল' ৰাইজ, আজি ছানডে হয় তো ৰুমতে আছোঁ, কিনো নকৰোঁ ভাবিলোঁ বিৰিয়ানী ট্ৰাই কৰোঁ। বহুত দিন হ'ল, 2 বছৰমান হ'ল ঘৰত বিৰিয়ানী বনোৱাই নাই, ৰুমত বিৰিয়ানী বনোৱাই নাই। তো তাৰ কাৰণে ভাবিলোঁ আজি ৰুমতে অকলে থাকি এনেই বিৰিয়ানী বনাওঁ। বহুত দিন হ'লতো, ভালো নহ'ব পাৰে, তথাপিও ট্ৰাই কৰি চাওঁ বহুত দিন পিছত কেনেকুৱা লাগে বিৰিয়ানী। তো বলক ষ্টাৰ্ট কৰোঁ আৰু ৰেচিপিটো আপোনালোককো দেখাওঁ, আপোনালোকেও ট্ৰাই কৰিব পাৰিব। চিম্পুল বিৰিয়ানী, একদম চিকেন বিৰিয়ানী ঘৰতে বনাব পৰা। মছলা পাতি বেছি ইউজ নকৰোঁ কাৰণ এতিয়া নাই বাৰু। তো ঠিক আছে, বলক ষ্টাৰ্ট কৰোঁ। আমি এতিয়া মাংসখিনি মেৰিনেট কৰোঁ। মাংসখিনি মেৰিনেট কৰোঁতে আপোনাৰ চাওক, মাংস লৈছোঁ মই 1/2 কেজি মাংস লৈছোঁ ধুনীয়াকৈ। তাৰপিছত এইটো মছলা চিক্ৰেট মছলা হয়, এই দুটা মই নিজে পিচি আনিছোঁ, মানে য'ত মিল আছে মিলত পিচি পিনে আনিছোঁ মছলা বনাম এইটো। তাৰপিছত এইটো হ'ল আপোনাৰ এই বিৰিয়ানী মছলা। এইবিলাক চব মই মানে নিজে পিচি অনা, এইটো চিক্ৰেট মছলা, এইটো বিৰিয়ানী মছলা। আদা নহৰু পেষ্ট, তাৰপিছত আপোনাৰ এইটো দৈ, নৰ্মেল বনাম মানে আপোনাৰ ধৰক হেৰিত বনাম। আৰু এইটো নেমু টেঙা। তো এতিয়া নেমুটো দিওঁ ৰ'বক, ধুনীয়াকৈ নেমু চিপি দিওঁ। অকণ বেছি নালাগে নেমু, ইয়াতে নেমুটো দিলে মানে মাংসটো হেৰি হৈ যায় আপোনাৰ নৰম হয় আৰু মানে মাংসটোৰ সিজাত সহজ হয়। একফাল নেমু দিছোঁ। এইবাৰ আদা নহৰু পেষ্টটো দিওঁ। আদা নহৰুটো মই বাতিতে মানে হেৰিতে বটি লৈছোঁ আৰু ধুনীয়াকৈ বটা হেৰি আছে মোৰ, সেইটো ইয়াতে বটি লৈছোঁ। এইটো আদা নহৰু পেষ্ট। এইবাৰ দিওঁ ইয়াতে নিমখ, সোৱাদ অনুযায়ী নিমখ দিলে হ'ল। হালধি, বিৰিয়ানী মছলা, তাৰপিছত এইটো মোৰ চিক্ৰেট মছলা, চাওক বাছ। এইবাৰ দিম দৈ গাখীৰ। এইটো দৈ মই ধুনীয়াকৈ হেৰি কৰি থৈ দিছোঁ, মানে এইটো চাওক, দৈটো মই গাখীৰ ৰাখিছিলোঁ ইয়াতে, মানে দৈ বনাই ৰাখিছোঁ গাখীৰটোই। আপুনি বিৰিয়ানীত যদি দৈ নিদিয়ে কি দিলে? উইথাউট দৈ মানে বিৰিয়ানী নহয়। বাছ 4 চামুচ দৈ দিলোঁ, হৈ গ'ল। গ্ৰেভিটো মানে ধুনীয়া হ'ব। 5 চামুচ দি দিলোঁ। এইবাৰ পিঁয়াজৰ পেষ্ট আছে, এইবাৰ পিঁয়াজৰ পেষ্টটো দি দিওঁ ইয়াতে। এইটো পিঁয়াজৰ পেষ্ট, চাওক 3টা ডাঙৰ পিঁয়াজ পেষ্ট কৰিছোঁ। বাছ, এতিয়া এইখিনি মই মেৰিনেট কৰোঁ। আপুনি মানে গোটা মছলাও দিব পাৰে, গোটা মছলা দিলে মানে কি হয়, ভাল হয়। কিন্তু মানে মই ইয়াতে গোটা মছলা নাপালোঁ, তো মানে পিঁয়াজ চিয়াজ অলপ বেছি হ'ল। দৈ পিঁয়াজ যদি মেৰিনেট ধুনীয়াকৈ এইখিনি মছলাখিনি আপুনি মেৰিনেট কৰি, এতিয়া গোটা মছলা মানে মই নানিলোঁ আৰু। এইখিনি ধুনীয়াকৈ মেৰিনেট কৰি এতিয়া আধা ঘণ্টামান সময়ৰ কাৰণে থৈ দিওঁ। তো কুকাৰত বনাম যিহেতু বিৰিয়ানী, এয়া কুকাৰ ৰেডি কৰিছোঁ। আৰু এয়া মাংস আপোনাৰ আধা ঘণ্টামান হ'ল মেৰিনেট কৰি থৈ দিয়া। এয়া চাওক, কেঁচা জলকীয়া কেইটামান কাটি দিছোঁ। তো ধুনীয়া হৈ আছে মাংসটো। মছলা মানে বহুত ইউজ কৰিব পাৰে, মই ইমান মছলা ইউজ নকৰোঁ। কুকাৰ গৰম হৈছে, তো তেল দি দিলোঁ, জুইটো অলপ কমকৈ ৰাখোঁ। এতিয়া মই ইয়াতে মাংসখিনি দিওঁ, মাংসই জলকীয়াই দিওঁ। ইয়াতে মাংসখিনি দিলোঁ। এতিয়া মাংসখিনি ইয়াতে বনাম ফাৰ্ষ্টতে। আপুনি ড্ৰাই ফ্ৰুটছো ইউজ কৰিব পাৰে, মছলা আপোনাৰ যিবিলাক গোটা মছলাবিলাক থাকে সেইবিলাকো দিব পাৰে, সেইবিলাক দিলেও ভাল। গোটা মছলাবিলাক দিলেতো ভালেই লাগে, কিন্তু ইমান মছলা অনা নাই মই, ইউজো নকৰোঁ সেইকাৰণে। আৰু আপুনি ধৰক কি কয়, এইটো কালাৰৰ কাৰণে ৰঙা জলকীয়া পাউডাৰ দিব পাৰে, কাশ্মীৰী মিৰ্চ। কিন্তু চিম্পুল বনাম যাতে ঘৰত বনাই খাব পাৰে, সেইবিলাকতো আপুনি হোটেলত দিয়ে বা এনেকুৱা। তো আমি কি লাভ হ'ল যদি আমি ইমান মছলা হেৰি কৰি কৰোঁ? তো মানে ঘৰত খোৱাৰ কাৰণে জাষ্ট চিম্পুল বিৰিয়ানী, আৰু ধুনীয়া টেষ্টটো ধুনীয়া আহে। তো এইবাৰ মাংসখিনি ভাজি লওঁ ইয়াতে এনেকৈ। বাসমতি চাউল হয় এইটো, চাওক বিৰিয়ানী চাউল বা পোলাও চাউল। ইয়াত ধুনীয়াকৈ হেৰি কৰিছোঁ, ধুই থৈ দিছোঁ। মাংসখিনি হৈ আছে, এয়া মাংস সিজক। মাংস মানে ভালকৈ সিজিব নালাগে, হাফ সিজিলেও হৈ যাব। আৰু মাংসখিনিত নেমু চেপি দিয়া গৈছিলেতো, তো মানে ধুনীয়া ঢিলা হৈ যায় আৰু ভিতৰত মছলা পাতি সোমাই যায়।
আপুনি ইয়াতে ধুনীয়াকৈ আৰু কিবা কিবি বহুত মছলা ইউজ কৰিব পাৰে। ধৰক আপুনি চাউলটো মানে কি কৰে, মছলা দি পিনে পানীটো বইল কৰি ল'ব লাগে। গোটা মছলাবিলাক লং, জাবিত্ৰী, ইলাইচি, সৰু লং, ডাঙৰ কি কয় সৰু ইলাইচি, ডাঙৰ ইলাইচি, তো এনেকৈ বহুত মছলা দি বইল কৰি লৈ পানী গোটা মছলাবিলাক পেলাই দি পিনে সেই পানীতে আপুনি ভাতটো বইল কৰি লৈ পিনে হাফ বইল কৰি লৈও বনাব পাৰে। কিন্তু যিহেতু মই ইমান কষ্ট কৰি থাকিব মন নাই, জাষ্ট চিম্পুল বিৰিয়ানী খাব মন গৈছে, তো চিম্পুল হেৰিত বনাওঁ। আৰু ঘিত বনালে বেছি ভাল লাগে। মোৰ ঘিটো শেষ হৈছে, তাৰ কাৰণে আজি ঘিত বনোৱা নাই। নেক্সট টাইম যেতিয়া বনাওঁ আপোনালোকক প্ৰপাৰ দেখাম, ঘি চিত বনাই পূৰা একদম ভালকৈ বনাই দেখাম, বা পোলাও বনালে আপোনালোকক দেখাম। আজি নৰ্মেল এনেকৈ চিম্পুল ৰেচিপি দিছোঁ, আপোনালোকেও ট্ৰাই কৰিব পাৰিব এই ৰেচিপিটো। এইটো যিটো গ্ৰেভি হ'ব ন, এইটো আপুনি নৰ্মেল কেতিয়াবা মানে ভাতৰ লগত খাবৰ কাৰণেও এনেকৈ বনাব পাৰে। চিকেনটো বিৰাটেই ভাল লাগে, বিৰাটেই টেষ্টি লাগে এইটো গ্ৰেভি। কেতিয়াবা ট্ৰাই কৰি চাব পাৰে আপোনালোকে। চাওক মাংসখিনি মানে প্ৰায় হৈছেই, চাওকচোন শুকাই গৈছে, মানে মছলা পাতি ধুনীয়াকৈ সিজিছে, যিটো গোন্ধ ওলাইছে ধুনীয়া গোন্ধ ওলাই গৈছে। চাওক মানে তলত লাগা ষ্টাৰ্ট কৰিছে। তো গতিকে আমি পানী দিওঁ, পানী দি পিনে এতিয়া চাউলকেইটা দিব পৰা হৈছে। আৰু পানী দিওঁ, পানী দি পিনে চাউল দিওঁ ৰ'ব। তো ফাৰ্ষ্ট পানী দিওঁ, পানী অলপ বেছিকৈ দিব লাগিব, যাতে ভাতকেইটাওতো সিজিব লাগিব ন। পানীটো উতলাইছে, এতিয়া মই ইয়াতে চাউলকেইটা দিওঁ ৰ'ব। চাউলকেইটা দি দিলোঁ মই, এয়া এতিয়া কুকাৰৰ ঢাকনখন মাৰি দিওঁ। এতিয়া আমি ঢাকনখন লগাই দিলোঁ, চিটি মাৰিব নালাগে। যেতিয়া চিটি মাৰাৰ আগে এটা চাউণ্ড ওলাব, তেতিয়া অফ কৰি দি দিলে হ'ল। চাওক 5 মিনিটমান হৈছে, জুইটো একদম কমাই দিছোঁ, মানে যিমান কম কৰিব পাৰি সিমান কমকৈ দিছোঁ। তো এতিয়া চাউণ্ড এটা ওলাই আছে, আপোনালোকে শুনা পাইছে হয়তো। আৰু অলপমান যেতিয়া বেছিকৈ হেৰি হ'ব, সেই চাউণ্ডটো ওলাব, তেতিয়া মানে অফ কৰি দিম, মানে চিটি মাৰিব নিদিওঁ। এইটো দম বিৰিয়ানী হোৱা নাই। আৰু দম বিৰিয়ানীত মানে আপোনাৰ গোটেই মানে ওলাবই নিদিয়ে, হাৱাটো যিটো হেৰি থাকে, মছলা পাতিৰ গোন্ধটো ওলাই নাযায় যাতে, তাৰ কাৰণে পূৰা হেৰিকৈ ৰাখে। তো এতিয়া অলপ হেৰি হৈছে, অফ কৰি দিওঁ মই। এতিয়া এনেকৈ থাকক যেতিয়ালৈ কুকাৰটো খুলিব নোৱাৰি, মানে আধা ঘণ্টা 1 ঘণ্টামান এনেকৈ থাকক কুকাৰটো। এইটো হেঁচি পিনে বন্ধ কৰি দিওঁ, যাতে এইটো ওলাব নোৱাৰে আৰু ইয়াৰ পৰাই ভিতৰত সিজি থাকক বস্তুটো। এয়া চাওক কুকাৰ খোলা গৈছে, বিৰিয়ানী কি ধুনীয়া হৈছে। অহ' ইয়াতে এতিয়া বাৰিষ্টা দিওঁ মই। পিঁয়াজটো যিটো ভাজি থৈ দিছিলোঁ। তো এতিয়া ট্ৰাই কৰোঁ, ট্ৰাই কৰি আপোনালোকক কওঁ কেনেকুৱা হৈছে। আপোনালোকেও এইটো ট্ৰাই কৰিব, ধুনীয়া হৈছে। তো এয়া আমাৰ বিৰিয়ানী ৰেডি হৈ গ'ল, চাওক ধুনীয়া হৈছে। এইটো আপোনাৰ দৈ লৈছোঁ, কেঁচা পিঁয়াজ আৰু বিৰিয়ানী। ব'লক এতিয়া ট্ৰাই কৰি কেনেকুৱা হৈছে কওঁ আপোনালোকক। ব'লক বিৰিয়ানী ট্ৰাই কৰোঁ কেনেকুৱা হৈছে। এয়া বিৰিয়ানীৰ কাঁহী উঠাই লৈছোঁ মই হাতত। সঁচাকৈ বহুত দিন পিছত বনাইছোঁ, মই ইমান ভাল নহ'ব বুলি ভাবিছিলোঁ। বহুত ধুনীয়া হৈছে, আপোনালোকেও ট্ৰাই কৰিব কেতিয়াবা। চাওক মাংস কি ধুনীয়াকৈ সিজি গৈছে। চিম্পল ৰেচিপি, চিম্পল ডিছ। ৰাইতা নাই, দৈ আছে, তো দৈ দি খাব লাগিব। সঁচাকৈ কৈছোঁ বিৰাট টেষ্টি হৈছে বিৰিয়ানীটো। সেয়েহে থেংক ইউ। আৰু নতুন ৰেচিপি লৈ আহিম। লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, ফেচবুকৰ পেজটো ফ'ল' কৰিব। থেংক ইউ, ধন্যবাদ, বাই বাই। মই এতিয়া বিৰিয়ানী এনজয় কৰোঁ।